ইমানেই শক্তিশালী হৈ পৰিছে। এনেধৰণৰ কিছু আমেৰিকাৰ ভাৰতৰ অৰ্থনীতি যিহেতু দেখা গৈছে শেহতীয়াকৈ যথেষ্ট অৰ্থনৈতিক কিছু পৰিমাণে স্থবিৰতা আহি পৰিছে, এনে ভাৰতৰ অৰ্থনীতিৰ স্থবিৰতা পৰা আঁতৰাই অৰ্থনীতি পুনৰ আগুৱাই নিবৰ কাৰণে কিছু ধৰণৰ প্ৰস্তাৱ লোৱাৰ সম্ভাৱনা আছে, এনেধৰণৰ চুক্তি হোৱাৰ সম্ভাৱনা আছে, কিন্তু সামৰিক ক্ষেত্ৰত চুক্তি হোৱাৰ সম্ভাৱনা এই মুহূৰ্তলৈকে আহি পৰা নাই। দ্বিতীয়তে এই যিটো পথ আছে এই পথটোলৈ মাত্ৰ এতিয়া মাত্ৰ 8:10 গৈছে। এটা কথা ক'ব লাগিব যে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকী যেতিয়া আহি হ'ব তেওঁক গ্ৰেণ্ড ৱেলকাম জনাবৰ কাৰণে ইতিমধ্যে সকলো সাজু হৈ পৰিছে। এজন গ্ৰেণ্ড নেতা এজ এ গ্ৰেণ্ড ৱেলকাম, আৰু এইটোৱে সকলোৱে কামনা কৰে। যদিও বিভিন্ন ধৰণৰ কথা আহি পৰিছে, বিভিন্ন বিৰোধী দলে এটা কথা কৈছে যে কিয় ইমান খৰচা কৰা হ'ল, কিন্তু আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ এই মুহূৰ্তত ভাৰত ভ্ৰমণ আটাইতকৈ গুৰুত্বপূৰ্ণ হৈ পৰিছে। দুয়োখন দেশৰ মাজত শক্তি, দুয়োখন দেশৰ মিত্ৰতা, দুয়োখন দেশৰ মাজত ভাৰত আমেৰিকা ৰাষ্ট্ৰপতি গৰাকী আৰু নৰেন্দ্ৰ মোদী আমেৰিকা ৰাষ্ট্ৰপতিগৰাকী কালিদৰে হোৱাইট হাউচৰ পৰা অহা সময়ত কৈছিল, নৰেন্দ্ৰ মোদী মোৰ বন্ধু আৰু মই এই ভাৰত ভ্ৰমণৰ কাৰণে যথেষ্ট উদ্বিগ্নতাৰে বা উদগ্ৰীৱৰে মই বাট চাই আছোঁ। গতিকে এটা কথা ক'ব লাগিব, এই যিটো পথ মই পুনৰ এবাৰ যদি কমলৰে দেখুৱাই সংঘমিত্ৰ বা পুনৰ নিউজ লাইভৰ দৰ্শকলৈ দেখুৱাব বিচাৰিছোঁ যিসকলে এইমাত্ৰ টিভিৰ ছেট অন কৰিছে, এইটো হ'লগৈ আহমেদাবাদ বিমানবন্দৰৰ পৰা যিটো পথ, যিটো পথেৰে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিশাল কনভয় আহিব, সেই কনভয়ৰ দুয়োকাষে লক্ষাধিক জনতাই লোহাৰ যিখিনি বেৰিকেড আছে তাত থাকি তেওঁলোকে অভিবাদন জনাব ৰাষ্ট্ৰপতিগৰাকী আৰু প্ৰধানমন্ত্ৰীগৰাকীক, য'ত সৰু সৰু মঞ্চ নিৰ্মাণ কৰা হৈছে, যিবোৰ মঞ্চত বিভিন্ন ধৰণৰ কাৰ্য সাংস্কৃতিক অনুষ্ঠান ৰখা হ'ব, য'ত মঞ্চত মহাত্মা গান্ধীৰ জীৱনৰ কথা কোৱা হৈছে, মহাত্মা গান্ধীৰ সৰুকালৰ পৰা, মহাত্মা গান্ধী দক্ষিণ আফ্ৰিকাত যাওঁতে কিদৰে তেওঁক ৰেল ষ্টেচনৰ পৰা তেওঁক উলিয়াই দিয়া হৈছিল, মহাত্মা গান্ধীৰ পিছৰ জীৱন কিদৰে আছিল, মহাত্মা গান্ধী অহিংস আন্দোলনত জড়িত হোৱাৰ পৰা সমগ্ৰ কচোৱা, এনেধৰণে যিখিনি সৰু সৰু মঞ্চত য'ত মহাত্মা গান্ধীৰ জীৱন চিত্ৰ ভিতৰ কৰা ৰখা হৈছে, যিহেতু আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ যিকোনো আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ সবৰমতী আশ্ৰম বা গান্ধী আশ্ৰমৰ এইটোৱে হ'ব প্ৰথম ভ্ৰমণ। ইয়াৰ পূৰ্বে কোনো আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে সবৰমতী আশ্ৰমলৈ অহা নাছিল। মহাত্মা গান্ধীৰ ঘৰ বুলি কোৱা হয় সেই সবৰমতী আশ্ৰম, মই ইয়াত থকাৰ পৰা মাত্ৰ 1 কিলোমিটাৰ নিলগত সেই সবৰমতী আশ্ৰম, সেই সবৰমতী আশ্ৰমলৈ এই পথছোৱাই আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকী যাব, য'ত তেওঁলোকৰ কাৰণে বিশেষ ব্যৱস্থা কৰা হৈছে। তেওঁলোক তাত কিছু সময় বহিব, 20 মিনিট সময় ৰখা আছে সবৰমতী নদীৰ কাষত তেওঁলোকে বহিব, আৰু তাৰ পাছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁক এটা যঁতৰ উপহাৰ দিব, তাৰ পাছত আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীক দুখন গ্ৰন্থ উপহাৰ দিব, আৰু মহাত্মা গান্ধীৰ পৰ্ট্ৰেইট ছাইজৰ এখন চিত্ৰ, সেই চিত্ৰও এখন দিব আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীক। সেই অনুষ্ঠান শেষ হোৱাৰ পাছত এই যিটো পথ, এই পথটোৱে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকী আৰু প্ৰধানমন্ত্ৰীৰ কনভয়টো উভতি যাব। তেওঁলোকে ইয়ে সকলোৰে বিভিন্ন ধৰণৰ যিখিনি ছাত্ৰ ছাত্ৰী থাকিব, তেওঁলোকে যিখিনি অনুষ্ঠান পৰিৱেশন কৰিব, সেই অনুষ্ঠানৰ প্ৰতি অভিবাদন জনোৱাৰ পাছত এনেদৰে এই পথটোৰে প্ৰধানমন্ত্ৰী আৰু আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ কনভয় যাব মটেৰা ষ্টেডিয়ামলৈ। মটেৰা ষ্টেডিয়ামটো কোনো উদ্বোধন কৰা নহয়, এইটো কথা স্পষ্ট ইতিমধ্যে হৈ পৰিছে। মটেৰা ষ্টেডিয়ামত 1,10,000 লোক বহিব পৰা ক্ষমতা আছে, যিটো বিশ্বৰ সৰ্ববৃহৎ ক্ৰিকেট ষ্টেডিয়াম। ইতিমধ্যে মেলবৰ্ণ ক্ৰিকেট গ্ৰাউণ্ড আছিল বিশ্বৰ সৰ্ববৃহৎ ক্ৰিকেট ষ্টেডিয়াম, আৰু তাক চেৰবেৰাই মটেৰা, গুজৰাটৰ মটেৰা এই ষ্টেডিয়ামটোৱে ইতিমধ্যেই নিজৰ বিশ্বৰ ইতিহাসত নাম খোদিত কৰিছে। সেই মটেৰা ষ্টেডিয়ামত দেশৰ বিশ্বৰ দুইজন শক্তিশালী নেতা, এখনলৈকে বিশ্বৰ আটাইতকৈ প্ৰাচীন গণতন্ত্ৰ আৰু এখনলৈকে বিশ্বৰ শক্তিশালী গণতন্ত্ৰ, এই দুইখন গণতন্ত্ৰৰ দুইজন নেতাই 1,10,000 লোক থাকিব, তাক ভাষণ দিব আৰু সেই ভাষণ প্ৰত্যক্ষ কৰিব সমগ্ৰ বিশ্বই। সমগ্ৰ বিশ্বৰ দৃষ্টি নিবদ্ধ হৈ থাকিব আজি মটেৰাত, সমগ্ৰ বিশ্বৰ দৃষ্টি নিবদ্ধ হৈ থাকিব আহমেদাবাদত, সমগ্ৰ দৃষ্টি নিবদ্ধ হৈ থাকিব আজি ভাৰতত। আৰু 3.5 ঘণ্টা কাৰ্যসূচী, 11:40 উপস্থিত হোৱাৰ পাছত 3 বজাত তেওঁলোকে বিশেষ বিমানেৰে তেওঁলোকে পুনৰ হেলিকপ্টাৰে ৰাওনা হ'ব আগ্ৰালৈ, যদিও আগ্ৰালৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নাযায়, তেওঁ দিল্লীলৈ ৰাওনা হ'ব, আৰু আগ্ৰা তাজমহল চোৱাৰ পাছতেই তেওঁলোক যাব দিল্লীলৈ। মটেৰা ষ্টেডিয়ামত ইতিমধ্যেই সাংস্কৃতিক কাৰ্যসূচী হ'ব, যেতিয়াই ৰাষ্ট্ৰপতিগৰাকী প্ৰৱেশ কৰিব তেতিয়াই কৈলাশ খেৰে সংগীতেৰে তেওঁলোকক আদৰণি জনাব, তাত বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী ৰখা হৈছে। ভাৰতৰ বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীৰ পৰিচয় কৰাবৰ কাৰণে আমেৰিকাৰ সন্মুখত মটেৰা ষ্টেডিয়ামতো বিশাল আয়োজন কৰা হৈছে। 1,10,000 লোকৰ ব্যৱস্থা আছে যদিও কোটি কোটি দৰ্শকে আজি ঘৰতে বহি বিশ্বই, আজি সমগ্ৰ বিশ্বই আজি প্ৰত্যক্ষ কৰিব ভাৰতক, আৰু ভাৰত আৰু আমেৰিকাৰ মাজত বন্ধুত্ব, ভাৰত আৰু আমেৰিকাৰ মাজত যি শক্তি, সেই শক্তি আৰু শক্তিশালী কৰাৰ বাবে আজিৰ এই যি ভ্ৰমণ
আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ সমান যথেষ্ট গুৰুত্বপূৰ্ণ হৈ পৰিছে আৰু আহমেদাবাদৰ চহৰৰ প্ৰতিটো পথতে কেৱল দেখা যায় নমস্তে ট্ৰাম্প, যি আজি এক ইভেণ্ট, যিটো আজি ইভেণ্ট কৰা হ'ব মতেৰাত, নাম দিয়া আছে নমস্তে ট্ৰাম্প। তাৰ বিভিন্ন ধৰণৰ বেনাৰ দেখা গৈছে আৰু বিভিন্ন ধৰণৰ বেনাৰ লগতে মই যদি পুনৰ এবাৰ কমলক দেখুৱাব দিওঁ, এনেধৰণে প্ৰতিটো পথতে কেৱল নমস্তে ট্ৰাম্প, মহাত্মা গান্ধীৰ চহৰলৈ স্বাগতম, আহমেদাবাদলৈ স্বাগতম, বিশ্বৰ হেৰিটেজ ক্ষেত্ৰ আহমেদাবাদলৈ স্বাগতম, এনেধৰণেৰে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীক আদৰণি জনাবৰ কাৰণে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কোনো ধৰণৰ যাতে খুঁত থাকি নাযায় তাৰ কাৰণে ব্যৱস্থা কৰা হৈছে। সোণৰ থালিত ভাত খাব আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে, ৰূপৰ গিলাচত পানী খাব, এই সকলোখিনি ব্যৱস্থা ইতিমধ্যে কৰা হৈছে, য'ত জয়পুৰৰ পৰা বিশেষ কাৰিকৰে সেইখিনি নিৰ্মাণ কৰি দিছে, য'ত দিল্লীত আজি নিশা প্ৰধানমন্ত্ৰীৰ বাসভৱনত যেতিয়া আজি নিশা নৈশ বুজাব 7 বজাত, তেতিয়া আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে সোণাৰ ৰূপৰ থালিত, আমি যিটো আগতে কওঁ সোণাৰ ৰূপৰ থালিত ভাত খোৱা, আজি সেয়া সোণাৰ ৰূপৰ থালিত তেওঁলোকে নিশাৰ আহাৰ গ্ৰহণ কৰিব। যথেষ্ট সকলো ধৰণৰ ব্যৱস্থা কৰা হৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ আগমন ৰাষ্ট্ৰপতিগৰাকীৰ অভিবাদনত, আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ আতিথ্যত, যাতে কোনো ধৰণৰ খুঁটি নাটি থাকি নাযায়, সেইকাৰণে তন্নতন্নকৈ পৰীক্ষা কৰা হৈছে। 7 তৰপীয়া নিৰাপত্তা ব্যৱস্থা ৰখা হৈছে আহমেদাবাদত, য'ত আমেৰিকাৰ ছিক্ৰেট ছাৰ্ভিচ, প্ৰধানমন্ত্ৰীৰ স্পেচিয়েল SPG, ইয়াৰ বাহিৰেও NSG, এণ্টি টেৰৰিষ্ট স্কোৱাড, ৰেপিড একশ্যন ফ'ৰ্চ, ইয়াৰ বাহিৰেও চেটক হেলিকপ্টাৰ্ছ, গুজৰাট আৰক্ষী আৰু তাৰ বাহিৰেও এণ্টি ড্ৰোন মিছাইল ৰখা হৈছে।